কি খবৰ আপোনালোকৰ? আৰু আজি আমি আহিছোঁ আকৌ বেষ্ট প্ৰতিমা দেখাবলৈ। আৰু তিনিচুকীয়া মাজত যিকেইটা ট্ৰেণ্ড শাৰদীয় দুৰ্গা পূজা এৱাৰ্ডছ পাইছে সেইকেইটা ভিডিঅ' দেখাবলৈ। আৰু ধুনীয়া ধুনীয়া যিমান প্ৰতিমা আছে তিনিচুকীয়া মাজত এইবছৰ 2023ত যিমান ধুনীয়া ধুনীয়া কৰিছে, মই সেইকেইটা আজি পূৰা ভিডিঅ' চাব এণ্ডলৈকে, তেতিয়া গম পাব কোনে ফাৰ্ষ্ট এৱাৰ্ড পাইছে। তো বৰ্তমান আহি গৈছোঁ মই শ্ৰীপুৰীয়া পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটি, যোনটো আমাৰ চবতকৈ ফাৰ্ষ্ট ভিডিঅ' মই বনাইছিলোঁ ডেকৰেশ্যনৰ কাৰণে। সেইটো মোৰ যিমান আপোনালোকে মৰম দিছে ভিডিঅ'টোত, বহুত ভাল লাগিলে, তেনেকুৱা মৰম দিব এইখন ভিডিঅ'তে আৰু ভাল লাগিব। এইখন হৈ গ'ল শ্ৰীপুৰীয়া পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটি, আৰু 2023ত ফাৰ্ষ্ট এৱাৰ্ড পাইছে পূৰা অসমৰ মাজত ট্ৰেণ্ডছ শাৰদীয় দুৰ্গা পূজা এৱাৰ্ড। এইবাৰ থিমটো বহুত ভাল আছিলে, ড্ৰাগছৰ এগেইনষ্টত আছিলে, তাৰ কাৰণে বহুত বেছি ভাল লাগিলে, কিবা বেলেগ এটা ইউনিক কৰিলে। আৰু পূজাৰ ডেকৰেশ্যন বহুত ধুনীয়া আছিলে, মূৰ্তিও বহুত ধুনীয়া আছিলে, তাৰ কাৰণে ফাৰ্ষ্ট প্ৰাইজ লৈ গ'ল। পূৰা থিমটো চোৱা কিমান ধুনীয়া। আকৌ আহি পৰিছোঁ আমি, এইটো হৈ গ'ল আপোনাৰ নপুখুৰী দুৰ্গা পূজা কমিটি, যোনটো ৰেলগেটৰ ওচৰতে হয়। ৰেলগেটটো পাৰ কৰি কিনে একদম ফাৰ্ষ্ট পূজাটো হয় নপুখুৰী। এইটো আজি 7 বছৰৰ পৰা ফাৰ্ষ্ট প্ৰাইজ লৈ গৈছিলে, কিন্তু এই বছৰটো লৈ যাব নাই, এই বছৰত বেক কৰি গ'ল। এইবছৰ সিহঁতি 3 নম্বৰ গ'ল। এইটো বহুত ধুনীয়া বনায়, বহুত ডাঙৰ মূৰ্তি হয়, আৰু পূৰা হোৱাইটনেছৰ মাজত পূৰা ব্ৰাইটনেছ থাকে এইবিলাক, আৰু পূৰা হোৱাইট হ'ব, পূৰা একদম ডেকৰেশ্যনবিলাক পূৰা বগা দিয়ে, বহুত ডাঙৰ হয়। আৰু এইটো হৈ গ'ল আকৌ আপোনাৰ মাৰোৱাৰী দুৰ্গা পূজা কমিটি মানৱ কল্যাণ দুৰ্গা পূজা, এইখনো বহুত ডাঙৰ হয়, আৰু এইখন ভিতৰত ডেকৰেশ্যনো বহুত ভাল হয়। যোৱা বছৰ বনাইছিলে ৰাম মন্দিৰ, এইবছৰ বনাইছে আপোনাৰ এইটো অক্ষয়ধাম, নিউ দিল্লী অক্ষয়ধাম মন্দিৰটো। আৰু ভিতৰত মূৰ্তি চব কিমান ধুনীয়া, একদম গ'ল্ডৰ নিচিনা লাগি আছে, পূৰা সোণৰে ভৰি ৰাখিছে এনেকুৱা লাগি আছে, পূৰা গ'ল্ড গ'ল্ড লাগি আছে, ইমান ডাঙৰ মূৰ্তি হয়। আৰু এইখনো বহুত ধুনীয়া বনাইছে তিনিচুকীয়াৰ, এইখনো বহুত ডাঙৰ এটা পূজা হয়। কিন্তু আজিকালি তিনিচুকীয়া চবৰ ডাঙৰ পূজা চব ফেল কৰি কিনে আজি আমাৰ শ্ৰীপুৰীয়া পূজাটো বহুত হিট হৈ গ'ল। আৰু আহি পৰিছোঁ এতিয়া আমি ঠাণ্ডাগড়ৰ পূজাটো মই অলৰেডি আগত দিছোঁৱে কেইবাটাও ফটো, আৰু যোনে যোনে মোৰ ফটোকেইটা চাবলৈ আছে সিহঁতে মোৰ ইনষ্টাগ্ৰামত গৈ কিনে চেক আউট কৰিব পাৰে। ইনষ্টাগ্ৰাম আছে চেম আইডি নম্বৰ, ইনষ্টাগ্ৰাম আছে ADY Assam 223 মাৰিলে মোৰ ইনষ্টাগ্ৰাম চেক আউট কৰিব পাৰিব। ইনষ্টাগ্ৰামত গৈ মই গোটেইকেইটা ফটো দি দিছোঁ, বহুত ধুনীয়াকৈ ফটো ক্লিক কৰি কিনে দিছোঁ, যাতে আপোনালোকে তিনিচুকীয়াৰ গোটেইকেইটা ফটো দেখিব পাৰিব। আকৌ আহি পৰিছোঁ আমি হিজুগুৰি নিউ ৰেলৱে ষ্টেচনৰ পূজাটো, যোনটো বহুত মানে 10 বছৰৰ পিছত মানে ইমান ধুনীয়া এটা পূজা দিলে। আগত বহুত ধুনীয়া হৈছিলে, মাজত একদম নোহোৱা হৈ গ'ল, কিয় কাৰণে কি ষ্টেচনৰ পিছত জেগা নাই বুলি। আৰু এইটো হৈ গ'ল চিলভাৰ জুবলি, এইখনো বহুত ধুনীয়া বনাইছে চব। লগৰ মূৰ্তিকেইটা চব লাগি আছে নেকি মূৰ্তি বুলি, অলপ লগা নাই নহয়, একদম বেলেগ কিয় বনাই দিলে। এতিয়া আহি পৰিছোঁ আকৌ আমি চলিয়ানগৰ খেলপথাৰ ডেভেলপমেণ্ট, চলিয়ানগৰ খেলপথাৰ ডেভেলপমেণ্টৰ মাজত মূৰ্তিৰ মাজত ইমান কোনো ডিফাৰেঞ্চ দেখা নাই, একদম নৰ্মেল। সিহঁতৰ কিবা প্ৰব্লেম আছিলে এইবছৰ, তাৰপিছত কমিটিটো অলপ বেয়া হৈ গ'ল আজিৰ পৰা। এইখন চাই আছে আপোনালোকৰ দেৱপুখুৰী দুৰ্গা পূজাটো, দেৱপুখুৰী দুৰ্গা পূজা এখন মূৰ্তি, এখনো বহুত ধুনীয়া আছে। এখন পূৰা বাঁহ, বেক চাইডটো আপোনাৰ পূৰা বাঁহেৰে বনোৱা, বাঁহ বেট সেইবিলাক কলৈ চলৈ কিবা কিবি আছিলে, পুখুৰী চুকুৰি সেইবিলাক বেলেগকৈ বহু বনাই দিছে। থিমটো বহুত ধুনীয়া আছিলে, আগৰ নিচিনা নহয়, আগত বহুত ডাঙৰ বনাইছিলে, আজিকালি সৰু হৈ গ'ল এইটো, কিয় কাৰণে আজিকালি গম পাইছে তিনিচুকীয়া মাজত বহুত বেছি পূজা হৈ আছে। আৰু এইখন হৈ গ'ল আমাৰ, এইখন হৈ গ'ল খগেশ্বৰ ৰোড গ্ৰীণ টাৱাৰৰ লগত যোনটো হয়, আগত বহুত ডাঙৰ এটা জেগা আছিলে, আজিকালি জেগাটো সৰু হৈ গ'ল, তাৰ কাৰণে পূজাটো বহুত ধুনীয়া হৈ গ'ল। আৰু এইটো গ'লে আমাৰ শ্ৰীপুৰীয়াৰ কালীবাৰী যোনটো আছে ৰিজাৰ্ভৰ ওচৰত, এইখন দুৰ্গা পূজা হয়, এইটো সৰুকৈ আছে, বহুত ধুনীয়া মূৰ্তি বনাইছে, এইটোৱে এৱাৰ্ড লৈ গ'ল, ছেকেণ্ড গ্ৰুপত কিবা এৱাৰ্ড লৈ গ'ল, এই গোটেইকেইটা মূৰ্তি এৱাৰ্ড লৈ গ'ল, সৰু মোৰ এৱাৰ্ড লৈ গ'ল। এইখন আছিলে শ্ৰীপুৰীয়াৰ আৰু এখন মূৰ্তি, যোনটো হৈ গ'ল আপোনাৰ মেৰিকালিবাৰীৰ ওচৰত, এইটো মূৰ্তি হয়।
ইমান ধুনীয়া থিমটোৰ পৰা গ্ৰীণ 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 আৰু হালধীয়া সেউজীয়া হালধীয়া পদম ফুলৰ মাজত আছে। আপোনালোকৰ যিমানকেইটা ভিডিঅ' মোৰ চাইছে সেইকেইটা গোটেইকেইটা আগৰ দুৰ্গা পূজাৰ চবকেইটা বহুত বেছি মনত আহিছে, বহুত ভাল লাগিছে আৰু মই গোটেইকেইটা ভিডিঅ' দিবলৈ সোনকালে চেষ্টা কৰিম। আৰু যোনেকেইটা নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থাকক, তেনেহ'লে ভিডিঅ'কেইটা পাই থাকিব আপোনালোকে। আৰু এখন হৈ গ'ল টিংৰাই হাবি চিতলাবাৰী দুৰ্গা পূজা। এইখন দুৰ্গা প্ৰতিমাটো আৰু খগেশ্বৰৰ দুৰ্গা প্ৰতিমাটো মোটামুটি চেমেই আছে, আপোনালোকে প্ৰত্যক্ষ কৰিব চাব ভালকৈ তেতিয়া গম পাব চেম চেম দেখিবলৈ এনেকুৱা লাগে আছে। খালি হাতটো অলপ বেলেগ ষ্টাইল কৰিলে, লক্ষ্মী সৰতি লগতে আছে, কাষতে বহি আছে, নিচত আছে গণেশ কাৰ্তিক, দুজনে একেলগত ভাই দু ভাই একেলগত লাগি আছে মজাকৈ। আৰু থিমটো বহুত ধুনীয়া বনাইছে আৰু এইখনটো দেখুৱাৰ কাৰণে মূৰ্তিয়ে ভিতৰত মূৰ্তিটো এইটো হয়। এইটো হৈ গ'ল আকৌ আপোনাৰ গংগাপাৰা দুৰ্গা পূজাটো, এইটো টিংৰাইহাবি গংগাপাৰা দুৰ্গা মূৰ্তি হয়, এইটো বহুত ধুনীয়া হয়, বহুত ডাঙৰ হয়, দেখিবলৈ বহুত ধুনীয়া লাগি আছে আৰু বেকগ্ৰাউণ্ডটো হোৱাইট কৰিছোঁ বুলি আৰু বেছি ভাল লাগি আছে। আৰু কোনটো দুৰ্গা মূৰ্তি আপোনাৰ ভাল লাগিলে সেইটো আপুনি কমেণ্টছ কৰি জনাব। আৰু যোনে যোনে ভিডিঅ'টো চাই আছে নতুনকৈ সিহঁতি লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলখন। মই দুৰ্গা পূজাৰ গোটেইকেইটা ভিডিঅ' আপডেট দিম, এতিয়ালৈকে পুৰা পেণ্ডিং আছে, মই গোটেইকেইটা দি দিম, লাহে লাহে আপডেট কৰি থাকিম। এইটো এটা হৈ গ'ল কংগ্ৰেছ কলনী, কংগ্ৰেছ কলনীত যোনটো দুৰ্গা পূজা হয় আমাৰ তিনিআলি পাৰ কৰি কিনে যোনটো কংগ্ৰেছ কলনী দুৰ্গা পূজাটো ফাৰ্ষ্ট পূজাটো, সেইটো আৰু এইটো সৰু মৰুকৈ বনাইছে, বহুত ধুনীয়া ৰাখিছে আৰু থিমটো বহুত ভাল আছিলে, ওৱান নেশ্যন ওৱান আৰ্থ